অসম বিধানসভাৰ মজিয়াত এইদৰে কৈ দিলে বিধায়ক অখিল গগৈয়ে। মন্ত্ৰী হেনো পঢ়া শুনা নাই, মিছন নাই, ভিজন নাই। শিৱসাগৰ বিধায়ক অখিল গগৈ কি কলে আকৌ এবাৰ শুনক। বিধায়ক অখিলৰ এই মন্তব্যৰ বিৰুদ্ধে সৰব হৈ উঠিল মন্ত্ৰী পীয়ূষ হাজৰিকা। কি মোক গালি পাৰি আছে আপোনালোকে? এজন মন্ত্ৰীয়ে কেনেকৈ গালি পাৰি আছে চাওক। নেক্সট, জীৱনত পঢ়া শুনা নাই নাজানে, গোটেই জীৱন ৰাজপথে কৰি আহিছে। বহি নাথাকিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাও। জয়ন্ত মল্লৰ মতে এইদৰে সদনত মন্তব্য কৰিব নোৱাৰে বিধায়কে, গৰিমা লাঘৱ হ'ব বিধানসভাৰ। অপমান কৰিলে থাকিব। আৰে মই সদস্য ন, মিছ মই সদস্য। আপোনালোকে পঢ়া শুনা নকৰে, ভিজন নাই, মিছন নাই, আৰু আপোনালোকে কেনে গালি পাৰি থাকিব? কি আপুনি খণ্ডকাৰ এটা ইম্পৰ্টেণ্ট কথা উঠাইছো কবলৈ নিদিয়ে। এটা সরকার চলাই আছো। আসলতে কৃষি বিভাগৰ সংকল্প প্ৰস্তাৱত বিধায়ক অখিল গগৈয়ে কৃষি মন্ত্ৰীক প্ৰশ্ন কৰে যে বছৰৰ প্ৰতি মাহে ৰাজ্যত কৃষকে কৃষি কাৰ্য কৰিব পৰাৰ ব্যৱস্থা কৰিব নেকি। উত্তৰত মন্ত্ৰী অতুল বৰাই কোৱা কথাত সন্তুষ্ট নহৈ পুনৰ বিধায়ক অখিল গগৈয়ে প্ৰশ্ন কৰে মন্ত্ৰীক। মোৰ বিষয়টোৰ ভিতৰলৈ নোসোমাই কিছুমান যান্ত্ৰিক তথ্য দি অখিল গগৈয়ে দ্বিতীয়বাৰ প্ৰশ্ন কৰাত সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীয়ূষ হাজৰিকাই বাধা আৰোপ কৰে। ফলত অখিল গগৈয়ে কৈ দিলে পঢ়া শুনা নাই বুলি। পিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই সদনৰ মৰ্যাদা লাঘৱ কৰিব পৰা মন্তব্য প্ৰত্যাহাৰ কৰা হয় সদনৰ কাৰ্য বিৱৰণীৰ পৰা। কেমেৰাত সঞ্জয় বৰা আৰু প্ৰভা সিঙৰ সহযোগত বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।